হয়, আজি ৰাতিপুৱা প্ৰায় 4:30-4:30 বজাত আমাৰ যি ধলাখাল বিঅপি আছে তাতে আমাৰ কৰ্মৰত কিছুমান আমাৰ চিপাহীয়ে কিছুমান মানুহক পেট্ৰলিং কৰাৰ সময়ত কিছু বস্তু কঢ়িয়াই অনা তেওঁলোকে প্ৰত্যক্ষ কৰে আৰু তেওঁলোকৰ চাছপেক্ট হয় তেওঁলোকৰ ওচৰত গৈ পাওঁতে সেইকেইজন মানুহ মানে বস্তুবোৰ ৰাখি পলায়ন কৰে। তাৰপিছত দেখা গ'ল যে আমাৰ তাত কিছু দুষ্প্ৰাপ্য চৰাই যিটোৰ নাম পিছত গম পালোঁ ব্লেক পাম কাকাটো বুলি, এইটো অষ্ট্ৰেলিয়া পাপুৱা নিউগিনি পলিনেছিয়া প্ৰভৃতিত সেই জেগাত মানে স্থানীয় চৰাই আৰু আমাৰ ইয়াৰ মাজে সৰবৰাহ কৰা যেন আমাৰ পৰিলক্ষিত হৈছে। ইতিমধ্যে আমি সেই চৰাইবোৰ ৰিকভাৰ কৰিছোঁ আৰু আমাৰ ধলাই থানাত লৈ আহিছোঁ আৰু বন বিভাগত ইতিমধ্যে খবৰ দিয়া হৈছে আৰু আমাৰ গুৱাহাটীত ৰাজ্যিক চিৰিয়াখানালৈ প্ৰেৰণ কৰাৰ বাবে তেওঁলোকে যো যাব। এইটো 6টা চৰাই আমি ৰিকভাৰ কৰিছোঁ আৰু ইয়াৰ বজাৰ মূল্য প্ৰায় 18-20 লাখ টকা মানে ই হ'ব বুলি পাৰ পিচ এটাৰ মূল্য প্ৰায় গোটেইকেইটা মূল্য প্ৰায় 1 কোটিতকৈও মানে বেছি হ'ব আৰু গম পালোঁ এইটো মানে একেবাৰে মানে দুষ্প্ৰাপ্য চৰাই ই হয়, এণ্ডেঞ্জাৰ স্পিচিজ হয়। মিজোৰামৰ পৰা আহিছিলে নেকি? যিহেতু আমাৰ ইয়াতে আমি ই পাইছোঁ কিন্তু এতিয়াও আমি ক'ব পৰা নাই যে এইটো কোনপিনৰ পৰা আহিছে, যিহেতু আমি যিকেইজন মানুহ লৈ আহিছিলেও তাৰ পৰা পলায়ন কৰিছে, নিশ্চয় আমি যেতিয়া ধৰা পৰিব আমি নিশ্চয় ইয়াৰ বিষয়ে বিতংভাৱে ক'ব লাগিব। পিঞ্জৰাবন্দী অৱস্থাত পোৱা গৈছে? হয়, পিঞ্জৰাবন্দী অৱস্থাত। আমি কেতিয়াবা শুনা পাওঁ যে আমাৰ বহিৰাজ্যত বা কেতিয়াবা শুনা পাওঁ আমাৰ মিডিল ইষ্ট কাণ্ট্ৰিবিলাকত তেওঁলোকৰ পাৰ্চনেল কিছুমান চিৰিয়াখানা সেনেকুৱা টাইপৰো ই শুনা পাওঁ। এইটো ধৰক আমাৰ এতিয়া যিহেতু আমি পাইছোঁ এতিয়া আমাৰ মানে যেতিয়া কেছৰ ইনভেষ্টিগেট কৰিম তেতিয়াহে আমি গম পাম যে এইটো কি কাৰণে বা কোন কোনপিনেৰে তেওঁলোকে সৰবৰাহ কৰে বা কোন ৰুটত তেওঁলোকে লৈ যায়।